নমস্কাৰ প্ৰাথমিকত ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ গুড নিউজ টেথ ক্লিয়াৰ কেণ্ডিডেটসকলৰ আকৌ এটা গুড নিউজ আহিছে প'ষ্ট ওলাইছে ভেকেণ্ট পষ্ট আৰু সেইটো বহুত ভাল খবৰ আহক প্ৰথমতে নিউজখন চাই লৈ ইয়াৰ পিছত অকণমান আলোচনা কৰিম তো ইয়াতে চাওক অকণমান আগতে ৰোণজ ফেগু ছাৰে পষ্ট কৰিছে আৰু ইয়াৰ লগে লগে আপোনালোকৰ কেবিনেট অসম কেবিনেট গুৰুত্বপূৰ্ণ সিদ্ধান্ত চাহ বাগিচাৰ যি বিদ্যালয়ত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কি কৈছে শীঘ্ৰেই প্ৰাদেশীকৰণ হ'ব অসম চাহ বাগিচাৰ চাৰিশ ঊনৈছখন বিদ্যালয় প্ৰাদেশিকীকৰণ হোৱা এই বিদ্যালয়সমূহত নিযুক্তি হ'ব দুজনকৈ শিক্ষক প্ৰাথমিক বিদ্যালয়ত দুজনকৈ উচ্চ প্ৰাথমিকত তিনিজন শিক্ষক নিযুক্তি দিব হাইস্কুলত প্ৰধান শিক্ষকসহ পাঁচটা পদত হ'ব নতুন নিযুক্তি কেবিনেটত লোৱা সিদ্ধান্ত সংবাদমেল যোগে জনালে শিক্ষামন্ত্ৰী ৰণোজ পেঘুৱে প্ৰাধিকৰণ নহয় পূৰ্বৰ শিক্ষকসকলৰ পদ বাগিচা কৰ্তৃপক্ষই পৰিচালনা কৰি আহিছিল এই বিদ্যালয়সমূহ বলবৎ হ'ব মধ্যাহ্ন পোজনকে ধৰি আন আঁচনি ইয়াৰ বাবে বছৰি ব্যয় হ'ব তেত্ৰিছ কোটি টকা গুড নিউজ এইটো হ'ল যে চাৰিশ ঊনৈছখন যে চাহ বাগিচাৰ প্ৰাথমিক নিম্ন বিদ্যালয় আছে তাত টিচাৰ দিয়া হ'ব দুইখনকৈ চাহ বাগিচাৰ পৰিচালিত মধ্য ইংৰাজী বিদ্যালয় আৰু এখন চাহ বাগিচাৰ পৰিচালিত হাইস্কুল হ'ব ট'টেল আমি যদি চাওঁ তেতিয়াহ'লে বহুতকেইটা পষ্ট ওলাব য'ত চাৰিশ ঊনৈছটা এল পি স্কুল দুখন এম ই স্কুল আৰু এখন হাইস্কুলত ত' যেতিয়া এপইণ্টমেণ্টখিনি হ'ব ত' সেইটো এপইণ্টমেণ্ট নতুনকৈ হ'ব নে যে এতিয়া চলি আছে প্ৰচেছখিনি সেইটো লগত এড কৰি দিব সেইটো হ'ব ডাঙৰ এটা সিদ্ধান্ত যদি এতিয়া দি দিয়ে তো বহুত কেণ্ডিডেট তাৰ পৰা পাই যাব নহ'লে যদি নতুনকৈ দিয়ে তেতিয়াহ'লে কেনেকুৱা ধৰণৰ কৰে সেইটো নিশ্চয় আমি গম পাম লাহে লাহে তো আজি এইখন বহুত ডাঙৰ খবৰ নতুন নিযুক্তিৰ নতুন পষ্ট ওলাইছে আৰু নতুন মানে যিখন স্কুল বিদ্যালয়সমূহত নতুনকৈ প'ষ্ট ক্ৰিয়েট হৈছে আৰু এই ক্ৰিয়েট হোৱা পদসমূহত নতুন যিসকলে টেট পাছ কৰি আছে তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ ত' আজি এইখন ভিডিঅ'ত ইমানখিনি লগ পাম নেক্সট এইটো ভিডিঅ'ত ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ